जोहार आईबीएन 24 आसाम नोटिस के दर्शक मन के देखे खोजे राज के बिखे के खबर पदों का आदिवासी सतरंगता बगानपाड़ा आंतरिक कमेटी के होजुक में जो 15वां भारत के राष्ट्रपति हो जाते आदिवासी ट्राइबल महिला उकार लेकिन बिखे वेलकम सेरेमनी कर लाइक हम जाने के लिए पड़े और स्थानीय विधायक को होजुक कर लाइक हम जाने के लिए पड़े उकार स्थानीय विधायक के बिखे मंतव्य है मंतव्य अपने मन के बीच में प्रदान करा थी अपने मन जुड़ल रहा आईबीएन 24 आसाम नोटिस বহুত আনন্দিত হৈছো কাৰণ কিয়নো আৰে ভাৰতবৰ্ষ স্বাধীনতাৰ পিছত সকলোতম ৰাষ্ট্ৰপতি হিচাপে আমাৰ এগৰাকী আদিবাসী মহিলা তথা ট্ৰাইবেল মহিলা এগৰাকী ভাৰতৰ সৰ্বোচ্চ আসনত অধিষ্ঠিত হোৱাটো পাইছোঁ আমি বিধায়ক হিচাপে তেখেতক অৰ্থকাৰীকে আমি ভোট দিবলৈ পাইছিলোঁ আজি তেখেতক ৰিজাল্ট দিছে ৰিজাল্ট দিয়াৰ পিছত মুখ্যমন্ত্ৰী আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই য'ত আদিবাসী অধ্যুষিত অঞ্চলবিলাক বিধায়ক বা মিনিষ্টাৰবিলাকে যাব লাগে বুলি নিৰ্দেশ দিয়া মৰ্মে আমি ইয়াতে আহিছোঁ ইয়াত আহি দেখিছোঁ যে আমাৰ যিখিনি আদিবাসী জনগোষ্ঠীৰ মানুহ আছে বহুতো ফুৰ্তিত আছে আজি তেখেতসকলে স্বাধীনতাৰ পিছত এজন আদিবাসী মহিলাক ভাৰতৰ ৰাষ্ট্ৰপতি পাই আনন্দিত হোৱাটো আমি দেখিছোঁ আৰু তেখেতসকলৰ লগত আমিও আনন্দিত হৈছোঁ আৰু আজি স্বাধীনতাৰ পিছত আদিবাসী মহিলা এজনক এগৰাকীক ভাৰতৰ সৰ্বোচ্চ আসন দিয়াৰ বাবে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী ডক্টৰ অমিত শ্বাহ আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আমাৰ বি টি আৰৰ চিফ প্ৰমোদ বড়ো ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ কাৰণ আমি এলায়েন্স হিচাপে এম ডি এফ পাৰ্টনাৰ হিচাপে আমি দ্ৰৌপদী মুৰ্মুকে আমি ভোটটো দিছোঁ আৰু তেখেতে আমাৰ ভোট আমি এজন এজন বিধায়ক হিচাপে তেখেতক ভোট দি আমি জিকাবলৈ সক্ষম হৈছোঁ কাৰণ এইটোৰ কাৰণে আমি ইতিহাসক আমি ধন্যবাদ দিম বা ইতিহাসত আমাৰ নামবোৰ লিখা থাকিব আৰু আজিৰ যিটো দ্ৰৌপদী মুৰ্মুৰ বিজয় এইটো আমাৰ আদিবাসী ইতিহাস আৰু ভাৰতৰ ইতিহাসক জনাইছোঁ।